নমস্কাৰ বন্ধু বান্ধৱীসকল কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ ফালৰ পৰা স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত চাকৰি মুকলি হৈছে ইয়াত মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে যিসকলে এইচ এছ পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব ইয়াত আপোনালোকৰ বাবে ফিল্ড ৱৰ্কাৰ কম্পিউটাৰ আৰু তেনেকুৱা আপোনাৰ এ এন এম আৰু আদাৰ্ছ কিছুমান ভেকেঞ্চি মুকলি হৈছে এই ভিডিঅ'টোত তাৰে ওপৰত আলোচনা কৰিম যদি আপোনালোকে এই পথখিনিৰ বাবে ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি আপোনালোকে এই পথখিনিৰ বাবে সবিশেষ পৰিলৈ আবেদন কৰি ল'ব পাৰিব এতিয়া এই ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে চাই ল'ব এই ৰিকুৱাইটমেণ্টটো মুকলি হৈছে কাৰ্বি আংলং অট'নমাছ কাউন্সিল ৰিকুৱাইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ফালৰ পৰা ইয়াত যিটো প্ৰথম পদটো মুকলি হৈছে পদটোৰ নাম হৈছে আপোনাৰ ষ্টেটিষ্টিকেল ইনভেষ্টিগেটৰৰ পদ মুকলি হৈছে ট'টেল পদ মুকলি হৈছে এটা ইয়াৰ বাবে আপোনালোকৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে গ্ৰেজুৱেশ্যন কৰিব লাগিব লগতে মিনিমাম আপোনালোকৰ কম্পিউটাৰৰ ছয় মাহৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব নেক্সট পদটোৰ নাম হৈছে এ এন এমৰ পদ মুকলি হৈছে ট'টেল পদ মুকলি হৈছে চাৰিটা ইয়াৰ বাবে ইডুকেশ্যনৰ কোৱালিফিকেশ্যন যিসকলে এ এন এম ক'ৰ্চ পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব নেক্সট পদটোৰ নাম হৈছে ফিল্ড ৱৰ্কাৰৰ পদ ইয়াত আপোনালোকৰ বাবে দুটা পদ মুকলি হৈছে ইয়াৰ বাবে ইডুকেশ্যনৰ কুৱালিফিকেশ্যন বিচাৰিছে যিসকলে এইচ এছ পাছ কৰিছে আৰু লগতে মিনিমাম কম্পিউটাৰ ছয় মাহৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট আছে সিহঁতে এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব এতিয়া চলিব নেক্সট পদটোৰ নাম হৈছে কম্পিউটাৰৰ পদ ইয়াত আপোনালোকৰ দুটা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন এইচ এছ পাছ বিচাৰিছে আৰু লগতে মিনিমাম আপোনালোকৰ কম্পিউটাৰৰ ছয় মাহৰ চাৰ্টিফিকেট নহ'লে ডিপ্ল'মা থাকিলে এই পদটোৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকৰ এজ লিমিট বিচাৰিছে যিসকল আনৰিজাৰ্ভ কেটেগৰী হয় সিহঁতৰ সিহঁতে ওঠৰ বছৰৰ পৰা আঠত্ৰিছ বছৰৰ ভিতৰত হ'ব লাগিব আৰু যিসকল এছ চি আৰু এছ টি সিহঁতে পাঁচ বছৰ যিসকল অ' বি চি এম অ' বি চি সিহঁতে ইয়াৰ বাবে তিনি বছৰ এজ ৰিলেক্সেশ্যন পাব এতিয়া চাই ল'ব ইয়াৰ বাবে কেইটামান ইম্পৰ্টেণ্ট ডেট দিয়া হৈছে ইয়াৰ ষ্টাৰ্টিং হ'ব বাৰ নৱেম্বৰ দুহেজাৰ একৈছ চনৰ পৰা আৰু লাষ্ট ডেট হৈছে ঊনত্ৰিছ নৱেম্বৰ দুহেজাৰ একৈছ চন আৰু এই পথখিনিৰ বাবে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব ইয়াত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন পাব ইয়াত ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি লগতে আপোনালোকৰ সকলোবিলাক ডকুমেণ্টছ চেল পেটাছ কৰি আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি যিটো এটা এড্ৰেছ পাব সেই এড্ৰেছটোত আপোনালোকে চেণ্ড কৰিব লাগিব আৰু যদি আপোনালোকে ডিটেইলছ এডভাৰটাইজমেণ্টটো পৰি চাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াত ক্লিক কৰিব চ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি এবাৰ সবিশেষ কৰি লৈ এই পথখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেলেকনটো প্ৰেছ কৰি থ'ব পাৰে আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক ধন্যবাদ